পৰৱৰ্তী খবৰ আজি স্বগৃহ পাবহি মণিপুৰৰ ভূমিস্খলনত নিহত তিনিজনৰ মৃতদেহ মৰিগাঁৱৰ দুজন আৰু নলবাৰীৰ এজন লোকৰ মৃতদেহ আজি লৈ অনা হ'ব স্বগৃহলৈ আজি মৰিগাঁও আহি পাব দেৱজিৎ ফুকন আৰু আকাশ লৰমৰ মৃতদেহ আনহাতে নলবাৰীৰ ঘৰলৈ অনা হ'ব ৰাজু আলীৰ নিথৰ দেহ কিন্তু এতিয়াও সন্ধান নাই অসমৰ নজনৰ সন্ধানহীন নজনৰ ভিতৰত মৰিগাঁৱৰে আঠজন এতিয়াও নিখোজ হৈ আছে ধ্বংসস্তূপত উল্লেখযোগ্য যে মৰিগাঁৱৰ কুশতলে দুটা দিনত জ্বলিছে ছখনকৈ চিতা আজি পুনৰ জ্বলিব আন দুখন চিতা আকাশ লৰম আৰু দেৱজিৎ ফুকনৰ চিতা জ্বলিব আজি পুনৰ ৰাজহুৱাকৈ সৎকাৰ কৰা হ'ব এই দুই দুৰ্ভগীয়া শ্ৰমিকৰ মৃতদেহৰ আৰু এনেদৰেই এতিয়া ফুকৰ বিষাদৰ কলিয়াত ডাঁৱৰে চানি ধৰিছে মৰিগাঁও পেটৰ তাৰণাত পৰিয়াল পোহপাল দিবলৈ মণিপুৰৰ দুৰ্গম স্থানলৈ গৈছিল ৰেলৰ বৃহৎ নিৰ্মাণ প্ৰকল্পত নিৰ্মাণ কোম্পানীৰ শ্ৰমিক হিচাপে নিয়োজিত হৈছিল কিন্তু বুধবাৰে মাজনিশা প্ৰায় ডেৰ বজাত যি প্ৰাকৃতিক দুৰ্যোগে বিধ্বস্ত কৰিলে সকলো দুই তিনি কিলোমিটাৰ পৰ্যন্ত পাহাৰৰ পৰা নামি অহা বোকাপানীৰ ঢলে পুতি পেলাইছিল এই শিবিৰসমূহ আৰু তাতে আবদ্ধ হৈ পৰিছিল এইসকল লোক প্ৰায় 80ৰো অধিক লোক আবদ্ধ হৈ আছিল আৰু এতিয়াও প্ৰায় 14টাকৈ মৃতদেহ উদ্ধাৰ কৰিব পৰা হোৱা নাই উদ্ধাৰ অভিযান বৰ্তমানেও অব্যাহত আছে আৰু এইখিনি মুহূৰ্তত আমি আপোনালোকক জনাওঁ কাৰণ ইয়াৰ পূৰ্বে আমি আপোনালোকক জনাইছিলোঁ যে সাংসদ বদৰুদ্দিন আজমলৰ এটা গুৰুত্বপূৰ্ণ মন্তব্য ভূপেন বৰাক পাগল আখ্যা দিছে আৰু পাগল আখ্যা দি এক কৌশলী ৰাজনীতিৰ ইংগিত দিছে বদৰুদ্দিন আজমলে পুনৰ ৰাজনৈতিক ৰং সলোৱাৰ যুঁজা চলাইছে বদৰুদ্দিন আজমলে পাগল আখ্যা দিয়া হৈছে ভূপেন বৰাক আৰু এই সন্দৰ্ভত পোনপটীয়াকৈ আমি যোগাযোগ স্থাপন কৰিছোঁ এ পি চি চিৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ সৈতে বৰা ডাঙৰী আপোনাক স্বাগতম বদৰুদ্দিন আজমলে আপোনাক পাগল আখ্যা দিছে প্ৰথম প্ৰতিক্ৰিয়া আপোনাৰ পৰা জানিব তেখেতে যিমানে অশালীন ব্যৱহাৰ নকৰক কিয় বা নিজকে যিমান বিশ্বাসাৰবিহীন হিচাপে নিজকে উন্নত নকৰক মই তেখেতৰ সেই পৰ্যায়ত গৈ আলোচনা কৰিব বিচৰা নাই বাকী কিবা ৰাজনৈতিক কথা থাকিলে মই কবলৈ প্ৰস্তুত আছো বাকী তেখেতৰ যিটো ব্যৱহাৰ এইটো আমাৰ এষাৰ কথা আছে আপোনাৰ ব্যৱহাৰ আপোনাৰ পৰিচয় গতিকে সেইটোত মোৰ কবলগীয়া একো নাই নাই এতিয়া কথা হ'ল ৰাজ্যসভা নিৰ্বাচন গ'ল সেয়া ৰাইজে দেখিলে আৰু তাৰপিছত এতিয়া আহি আছে ৰাষ্ট্ৰপতি নিৰ্বাচন এতিয়া ৰাষ্ট্ৰপতি নিৰ্বাচনত যদিহে খঙৰ ভ্ৰমকত তেওঁলোকে এই এন ডি এৰ প্ৰাৰ্থীক ভোটদান কৰে তেতিয়াহ'লে ইয়াৰ বাবে জগৰীয়া হ'ব আপুনি এক প্ৰকাৰ আপোনাক শিক্ষণ দি কৰি এনেকুৱা ধৰণৰ এটা মন্তব্য কৰিছে খঙৰ ভ্ৰমকত থাকিলে তেখেতে বিধানসভা নিৰ্বাচনৰ আগত কৈছিলে দাড়ি লুঙি টুপি চৰকাৰ হ'ব বুলি আৰু সেই সময়ত কংগ্ৰেছে কিমান অস্বস্তিকৰ পৰিৱেশৰ সন্মুখীন হৈছিলে অসমৰ প্ৰতিগৰাকী সচেতন ৰাইজৰ মনত আছে পৰৱৰ্তী সময়ত ৰাজ্যসভা নিৰ্বাচনত তেখেতৰ 7টা ভোট উদ্দিষ্ট হৈ গ'ল তেতিয়া উদ্দিষ্ট হোৱা সেই ভোটবিলাক কলে গ'ল যেতিয়া সেই কথাবিলাক আমি কৈছিলো তেতিয়া বহুটা বিভক্ত মত প্ৰকাশ কৰিছিলে এতিয়া ৰাষ্ট্ৰপতি যিগৰাকী আমাৰ মাননীয় বিৰোধী প্ৰাৰ্থী যশোবন্ত সিনহা ডাঙৰীয়া তেখেত আমাৰ কংগ্ৰেছৰ একক প্ৰাৰ্থী নহয় তেখেতৰ নামটো প্ৰথম প্ৰস্তাৱ কৰিছিলে আমাৰ তৃণমূল কংগ্ৰেছৰ সভানেত্ৰী মমতা বেনাৰ্জী ডাঙৰীয়ানীয়ে আৰু বিৰোধী ঐক্যৰ স্বাৰ্থত আমাৰ কংগ্ৰেছ দলে সমৰ্থন দিছে আৰু আমাৰ অসমৰ মাননীয় বিধায়কসকলে ইতিমধ্যে নমিনেশ্যনত স্বাক্ষৰ কৰি পেলাই আমি তেখেতৰ নমিনেশ্যন ফিল আপ কৰি আমি ছিগনেটৰী হোৱাৰ লগতে আমি সম্পূৰ্ণ সমৰ্থন দিয়াৰ সিদ্ধান্ত আমাৰ দলৰ ফালৰ পৰা ইতিমধ্যে হৈ গৈছে আৰু আমি যশোবন্ত সিনহা ডাঙৰীয়াক আমাৰ যিটো দলৰ শীৰ্ষ নেতৃত্বৰ সিদ্ধান্ত সেই সিদ্ধান্ত মতে আমাৰ মাননীয় বিধায়ক আৰু সাংসদসকলে ভোট দিয়াটো নিশ্চিত বাকী যিসকলে নিজকে বিজেপি বিৰোধী বুলি ভাবে আৰু যিসকলে সুবিধাবাদী ৰাজনীতিত বিশ্বাস কৰে সেইসকলৰ স্বৰূপবিলাক এতিয়া এই নিৰ্বাচনত ওলাই পৰিব কাৰণ গোটেই ৰাইজে জানে যে কোনজন কোন আগৰ ব্যৱসায়ৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডি জি পি আৰু পি চি চি এফলে চিঠি লিখিছিলে কিয় আগৰ ব্যৱসায় প্ৰতিবন্ধকতা নাইকিয়া কৰিবৰ কাৰণে ডি জি পি আৰু পি চি চি এফলে নিজে হস্তাক্ষৰ কৰি পেলাই চিঠি দিছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু সেইটো তাৰিখতে আজমল ডাঙৰীয়াৰ ভাতৃয়ে মুখ্যমন্ত্ৰীক ভাৰতবৰ্ষৰ ভিতৰত শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বিশেষণেৰে বিভূষিত কৰিছিলে গতিকে এই বহুৰূপী ৰাজনৈতিক দল আৰু বহুৰূপী ৰাজনৈতিক নেতাসকলৰ চৰিত্ৰ লাহে লাহে জনমানসত উন্মোচিত হ'ব আৰু কালিলৈ আমি আনুষ্ঠানিকভাৱে আমাৰ এখন প্ৰেছ মিট দিছোঁ
তাত আমি গোটেই কথাখিনি সবিস্তাৰে আলোচনা কৰিম। নিশ্চয় বৰা ডাঙৰীয়া, আপোনাক হাতাও অভিযান এটা চলি থকা বুলি আপোনালোকৰ ফালৰ পৰা কৈ অহা হৈছে, গতিকে এই অভিযানৰে এটা অংশ নেকি? কাৰণ সোনিয়া গান্ধীকো এই বিষয়টোত অৱগত কৰা বুলি বাৰে বাৰে কৈ আহিছে বদৰুদ্দিন আজমলে। মোৰ কাৰণে মোৰ সভাপতি থকা নথকাটো ডাঙৰ কথা নহয়, আমাৰ দলৰ যিটো ঐক্যবদ্ধ সিদ্ধান্ত হয় সেই সিদ্ধান্তটোক আগুৱাই নিয়াটোহে মোৰ কাৰণে ডাঙৰ কথা। দলত মই সদায় আছো আৰু সদায় থাকিম। পদবী যদি মোৰ পদবী যদি আজমলৰ কথা মতে বদলি হয় তেতিয়াহলে সেইবিলাক লৈ মোৰ পাতিবলগীয়া একো নাই। আৰু মোৰ নিজৰ বিশ্বাস আছে মোৰ শীৰ্ষ নেতৃত্বৰ ওপৰত, আৰু মই কোনো কামেই কোনো ৰাজনৈতিক সিদ্ধান্ত মই শীৰ্ষ নেতৃত্ব আৰু দলৰ আমাৰ যিসকল ৰাজ্যিক নেতৃত্ব আছে তেওঁলোকৰ আলোচনা নকৰাকে আমি কৰা নাই। আৰু আমি ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছে ভোট দিম, কিন্তু আমি বহুৰূপী ৰাজনৈতিক দলবিলাকৰ লগত সনাপিটিকাও নকৰোঁ। বৰা ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছো, আপুনি আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। এয়া নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে APCCৰ সভাপতি ভূপেন বৰাই, কাৰণ ভূপেন বৰাক টাৰ্গেট কৰি লৈছে শেহতীয়াকৈ বদৰুদ্দিন আজমলে, পাগল আখ্যা দিছে ভূপেন বৰাক। আৰু এই মুহূৰ্তত এই বিষয়টোক লৈ ৰাজ্যৰ ৰাজনীতিত বিশেষভাৱে চৰ্চিত হৈছে, কাৰণ বদৰুদ্দিন আজমলে কৈছে যে আমি চাপত আছো, সিদ্ধান্ত এতিয়া ল'ব পৰা নাই কাক ভোট দিম ৰাষ্ট্ৰপতি নিৰ্বাচনত, আৰু ইয়াৰ বাবে জগৰীয়া হ'ব ভূপেন বৰা। আমি পুনৰ আহিছোঁ এই মুহূৰ্তত মৰিগাঁও ট্ৰেজেডি।